নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজি মই এটা বিশেষ ভিডিঅ' দেখুৱাম। এইটো এটা হৈছে আমাৰ দক্ষিণ কামৰূপৰ বান বিধ্বস্ত অঞ্চল গুইমাৰা গাঁৱত। অকল বান বিধ্বস্ত অঞ্চল বুলি ক'লে ভুল হ'ব। ইয়াত প্ৰবল গৰাখহনীয়াও এইবাৰ বহুত ভাবুকি সৃষ্টি কৰিছে। অকল গুইমাৰা গাঁৱৰ প্ৰতিয়ে নহয়, গোটেই দক্ষিণ কামৰূপৰ বাবে এটা প্ৰত্যাহ্বান হৈছে এই যি গৰাখহনীয়া, ব্ৰহ্মপুত্ৰৰ যি গৰাখহনীয়া। আৰু লগতে মানুহখিনি বানপানীত বহুত জুৰুলা হৈছে। যে সকলোখিনি মানুহ অলপ সহায় কৰাৰ কাৰণে মিৰ্জাৰ আকাংক্ষা অসমে সঁচাকৈ আগবাঢ়ি আহিছে। এইটো সকলোকৈ আমি সকলোকে ধন্যবাদ দিব লাগিব। এই আকাংক্ষা অসমৰ সকলো সদস্যক আমি ধন্যবাদ দিব লাগিব। আমাৰ গাঁৱৰ মানুহখিনি ইমান ধুনীয়াকৈ অন্তত 10 দিন যাতে ভালদৰে চলিব পাৰে তেনেকুৱা এটা ৰিলিফ দিছে। খুব ভাল লাগিছে। ইয়াতে বিভিন্ন দৈনন্দিন লাগতিয়াল বস্তু যেনে চাউল, দালি, মিঠাতেল, আলু, বহুতখিনি বস্তু দিছে। বিস্কুটৰ পৰা আদি কৰি নেপকিন, চেনিটাইজাৰ, বহুতখিনি বস্তু দিছে। আৰু যিটো ছ'চিয়েল ডিষ্টেঞ্চ, এই ছ'চিয়েল ডিষ্টেঞ্চখিনিও মানুহখিনিয়ে বজাই ৰাখিছে। আৰু কৈ আছোঁ, আপোনালোকে যি কেইদিনমান আগতে যি বান হৈ গ'ল, তাত আপোনালোকে বহুতখিনি কষ্ট সহিব লগা হ'ল। তাৰ কাৰণে আপোনালোকে যিমানখিনি হেৰালে আমিতো গোটেই দিব নোৱাৰোঁ, কিন্তু তথাপিও আপোনালোকে এই ক্ষেত্ৰত আমাৰ কলকাতাৰ পৰা এটা NGOৰ পৰা আমি সহায় পাইছোঁ। গতিকে আমি তেওঁলোকৰ সহযোগত গোটেইখিনি বস্তু আনিছোঁ। আকাংক্ষা অসম আমি মিৰ্জাৰে হয়। গতিকে বাকী কথাখিনি আমাৰ অৰূপ ঠাকুৰে বুজাই দিব। নমস্কাৰ ৰাইজ, আমি আপোনালোকৰ বাবে বিশেষ একো দিব নোৱাৰিলেও আমি আপোনালোকৰ বাবে অতি কমেও 10 দিন যাতে ৰেচনটো আপোনালোকে পাব পাৰে সেইকাৰণেও আমি যোগাৰটো কৰি আনিছোঁ। আপোনালোকৰ ইয়াতে থাকিব 5 কেজি চাউল থাকিব, 2 কেজি দাল থাকিব, 1 লিটাৰ মিঠাতেল থাকিব, চিৰা 1 কেজি থাকিব, আলু 2 কেজি থাকিব, চেনিটাৰী নেপকিন থাকিব, ব্লেচিং পাউডাৰ থাকিব, আৰু মৰ্টিন থাকিব, ফেচ মাস্ক থাকিব, আৰু বিস্কুট 30 টকীয়া এটা মেৰিগ'ল্ড থাকিব। মই আশা কৰিছোঁ গোটেই ৰাইজৰ পৰা আমি চাওক, এতিয়া চিটুৱেশ্যনটো ইমানো ভাল নহয় যে আমি জমি হৈ ল'ম। ইয়াতে নাম যিটো দি দিছে আমি সেই হিচাপতকৈ 10টা বেছি আনিছোঁ। আপোনালোকে সকলোৱেতো পাবই। কোনোবাই যদি কিবা ক্ষেত্ৰত সমস্যাও হয় তেতিয়াও পাব, কোনো কথা নাই। তো মই গোটেইকেইটাকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, সকলোৱে যাতে ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰে, লগতে মাস্ক পিন্ধিহে যাতে ইয়ালৈ আহে। ধন্যবাদ। আকাংক্ষা অসমে অকল যে আমাৰ এই অঞ্চলটোতে দিছে এনেকুৱা নহয়। প্ৰতি বছৰে, আজি 4 বছৰ ধৰি প্ৰতি বছৰে অসমৰ বিভিন্ন অঞ্চলত এনেকুৱাকৈ সাহায্য প্ৰদান কৰে। সঁচাকৈ এটা লেখত ল'বলগীয়া কাম কৰিছে। এই NGOটোৰ উন্নতি হওক, ভাল হওক, আৰু এনেদৰে মানুহক সহায় কৰক, আগবাঢ়ি যাওক। ইয়াতে আৰু ডাঙৰ কথা এটা হৈছে, আমাৰ যি উঠি আছাম, ডেকা আছাম, এই ডেকা আছামে এই সংগঠন এই আমাৰ যিটো NGO, এই NGOটোৰ লগত কি হৈছে কচোন জড়িত হৈ পৰিছে। যে আজি ডেকা চামো আগবাঢ়ি আহিছে, ডেকা আমাৰ যুৱ চামো বুজি উঠিছে যে আমি আচলতে কি কৰিব পাৰোঁ কচোন, আমিও মানুহৰ বাবে আমি কাম কৰিব পাৰোঁ। বহুতে কয় যে ডেকা চামে অকল পাবজি খেলে, ঘৰত মোবাইলৰ লগত জড়িত, এনেকুৱা নহয়। কিছুমান সঁচাকৈ কৈছোঁ, কিছুমান বুলি নহয়, বহুত ডেকা আছে এনেকুৱা যিয়ে কি কৰিছে কচোন, এনেকুৱাকৈ আগবাঢ়ি আহিছে। অকল ডেকা ল'ৰা বুলি ক'লে ভুল হ'ব, ইয়াত ছোৱালীও জড়িত আছে। হয়তো আজি অহা নাই, কিন্তু ছোৱালী বিভিন্ন মই দেখা পাওঁ যে বহুত ছোৱালী কি কৰে, এই আকাংক্ষাখনৰ লগত জড়িত আৰু মানুহক এনেকুৱাকৈ সহায় কৰে। অকল আকাংক্ষাসমূহে অকল এনেকুৱা নহয় যে কি বান বিধ্বস্ত অঞ্চলৰ সকলো এনেকুৱা কামেই কৰে যে শিশুৰ সুৰক্ষা অধিকাৰৰ পৰা আদি কৰি বিভিন্ন সমস্যা, সমাজৰ বিভিন্ন সমস্যাৰ ওপৰত মানুহক কি কৰে, সহায় কৰে। পাৰ্য যিমান পাৰে সহায় কৰে আৰু মানুহৰ পৰা আশীৰ্বাদ বিচাৰে। গতিকে সকলোৱে মই এটা অনুৰোধ কৰিছে, এই আকাংক্ষাসমূহ সকলোৱে আশীৰ্বাদ কৰিব, যাতে সকলোৱে আগলৈকে সিহঁতে যাতে আকৌ ভালদৰে ইয়াতকৈ ভাল কাম কৰিব পাৰে আৰু বহুত ডাঙৰ কাম কৰিব পাৰে। বন্ধু বান্ধৱীসকল, শেষত মই বহুত ধন্যবাদ জনাইছোঁ, আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ধন্যবাদ। আমি আকাংক্ষা অসম NGOৰ কামৰূপৰ বান বিধ্বস্ত অঞ্চল মানুহক 10 দিনৰ বাবে ৰেচন সামগ্ৰী আমি সাহায্য যোগান কৰিছোঁ। আজি এইখিনি আমি এসপ্তাহৰ পৰা যিখিনি
অঞ্চলৰ ৰাইজবিলাকে ভুক্তভোগী হৈ আছিলে আমি সকলোখিনিকে সিমানে সহায় কৰিব নোৱাৰিলেও পাৰ্যপ্ত মানে আমি ৰেচন সামগ্ৰী 10 দিনৰ বাবে লৈ তাৰ পৰা আকাংক্ষা কি কাম কৰে? আমি আকাংক্ষা অসম মিৰ্জাৰ অঞ্চলৰ এটা NGO হয়, যিয়ে নেকি আমি সমাজৰ শিশুৰ অধিকাৰৰ পৰা আদি কৰি বান বিধ্বস্ত বৃদ্ধ মানুহৰ আদি কৰি সকলো ফালৰ পৰা আমি কাম কৰি আহিছোঁ সমাজৰ। যোৱা 2016 চনতে এই আকাংক্ষা অসম NGOটো আৰম্ভ হৈছিলে আৰু এতিয়ালৈকে আমি কাম কৰি আছোঁ সমাজৰ আৰু কাম কৰিম। কিমানটা ফেমিলি আজি 250টা। গুইমাৰা নৈৰা এই অঞ্চলটো গুইমাৰা।